Welcome to eShiksha Assam. For more videos, like, share and subscribe. আজি আমি এই পাঠটিত কিবা এটা নতুন শিকিবলৈ আহিছোঁ যিটো কোৱা হয় উৎপাদক বিশ্লেষণ। এতিয়া উৎপাদক বিশ্লেষণৰ কি হয় গম পোৱাৰ আগতে আমি উৎপাদক মানে কি আমি গম পাব লাগিব। বিফোর উই কাম টু নো হোৱাট ইজ ফেক্টৰাইজেশ্যন উই হেভ টু নো হোৱাট আৰ ফেক্টৰ্ছ। অকে, এতিয়া আমি চাওঁচোন, টু ইনটু থ্ৰী ইকুৱেল টু ছিক্স, ঠিক আছে। তেতিয়াহ'লে টু আৰু থ্ৰীৰ কাৰণে ছিক্সটো কি হয়, ছিক্সটো হৈছে টু আৰু থ্ৰীৰ গুণনীয়ক, ঠিক আছে। ছিক্সটো হৈছে টু আৰু থ্ৰীৰ গুণনীয়ক, বা ইন ইংলিছ উই কল ইট এজ মাল্টিপল। অ'কে, চ' মাল্টিপল অফ টু এণ্ড থ্ৰী, টু আৰু থ্ৰীৰ মাল্টিপল বা গুণনীয়ক হৈছে ছিক্স, ঠিক আছে। আৰু টু আৰু থ্ৰীটো কি বুলি কোৱা হয়, চ' ওৱান টু থ্ৰী আৰু ছিক্স, এই গোটেইকেইটা কি হয়, গোটেইকেইটা ছিক্সৰ ফেক্টৰ্ছ হয়, ছিক্সৰ ফেক্টৰ্ছ বা উৎপাদক হয়, ঠিক আছে। এইখিনিলৈকে সকলোৱে বুজি পাইছেনে। এতিয়া উৎপাদক বিশ্লেষণ তাৰমানে কি, তাৰমানে আমি যিকোনো ৰাশি এটাৰ পৰা আমি উৎপাদকখিনি বিচাৰি উলিওৱাটোকে কোৱা হয় উৎপাদক বিশ্লেষণ। তাৰ বিভিন্ন পদ্ধতি আছে, আমি তাৰ বিষয়ে আলোচনা কৰিম। এতিয়া চ' ফেক্টৰাইজেশ্যন মিনছ ৱাট, ফেক্টৰাইজেশ্যন মিনছ দ্য প্ৰচেছ অফ টেকিং আউট দ্য ফেক্টৰ্ছ ফ্ৰম এ গিভেন এলজেব্ৰিক এক্সপ্ৰেছন। অ'কে, চ' দেৰ আৰ ডিফাৰেণ্ট মেথড, ফেক্টৰাইজেশ্যন বা উৎপাদক বিশ্লেষণ কৰা বিভিন্ন পদ্ধতিসমূহ আমি চাওঁ আহা। ইয়াৰ আগৰটো ক্লাছত আমি পঢ়িছিলোঁ কেনেধৰণে আমি বিভিন্ন অভেদবিলাক ব্যৱহাৰ কৰি উৎপাদক বিশ্লেষণ কৰিব পাৰোঁ। ইন আ প্ৰিভিয়াছ ভিডিঅ' উই হেড লাৰ্ণ এবাউট হাউ টু ডু ফেক্টৰাইজেশ্যন ইউজিং দ্য ডিফাৰেণ্ট ষ্টেণ্ডাৰ্ড এলজেব্ৰিক আইডেণ্টিটিজ। কোনোবাই যদি সেইখিনি যদি কাৰোবাৰ ক্লিয়াৰ নাই বা খেলিমেলি আছে, কোনোবাই যদি চোৱা নাই সেইটো ক্লাছ, তোমালোকে গৈ পেলাই এই আই বাটনটো টিপিলেও তাতো পাই যাবা, তোমালোকে গৈ পেলাই সেইটো চাব পাৰিবা। গতিকে আজি আমি আলোচনা কৰিম মধ্যম পদ বিভাজন বা স্প্লিটিং দ্য মিডল টাৰ্ম কৰি পেলাই আমি কেনেধৰণে আমি উৎপাদক বিশ্লেষণ কৰিব পাৰোঁ, আৰু হাউ টু ফেক্টৰাইজ বাই স্প্লিটিং দ্য মিডল টাৰ্ম। গতিকে চাওঁ আহা, নাইনৰ কিতাপৰ অনুশীলনী 2.4 এক্সপ্ৰেছ 2.4 পেজ নম্বৰ 46 থাকে, কুৱেশ্যন নম্বৰ 4 আহে। ইয়াক চাই তেতিয়া আছে কুৱেশ্যন নম্বৰ 4.1, ইয়াত উৎপাদক বিশ্লেষণ কৰিব লাগে, মানে ইয়াৰ পৰা উৎপাদকখিনি উলিয়াব লাগে। ইয়াত আমি চাম 12x² - 7x + 1, ইয়াত আমি মধ্যম পদ বিভাজন কৰি পেলাই উৎপাদক বিশ্লেষণ কৰিম, মানে উই উইল স্প্লিট দ্য মিডল টাৰ্ম। চ' হোৱাট ইজ দ্য মিডল টাৰ্ম হিয়াৰ, ইয়াত মধ্যম পদ কোনটো, এইটো 7x হৈছে মধ্যম পদ। তাৰ কাৰণে আমি কি কৰিম, প্ৰথমতে আমি কি কৰিব লাগিব, উই হেভ টু মাল্টিপ্লাই দিছ কনষ্টেণ্ট অফ দ্য কোএফিচিয়েণ্ট অফ x². অ'কে, চ' ইয়াত কনষ্টেণ্টটো হৈছে 1, আৰু x² লগত কি ইনটু হৈ আছে কোএফিচিয়েণ্ট অফ x² সেইটো হৈছে 12। আমাৰ প্ৰথম কামটো হৈছে কনষ্টেণ্ট আৰু কোএফিচিয়েণ্ট অফ x² পূৰণ কৰা। চ' 1 12 = 12, ঠিক আছে। এতিয়া তাৰপিছত আমি কি কৰিব লাগিব, তাৰপিছত আমি চাব লাগিব এই কনষ্টেণ্টৰ আগত থকা চাইনটো প্লাছ আছে নে মাইনাছ আছে, ঠিক আছে। যদি ইয়াত প্লাছ আছে তেতিয়াহ'লে আমি এনেকুৱা দুটা সংখ্যা বিচাৰি উলিয়াব লাগিব যি দুটা সংখ্যা পূৰণ কৰিলে আমি 12 পাম, আৰু যি দুটা সংখ্যা যোগ কৰিলে আমি 7 পাম। আগৰ পৰা কৈছো, চ' হিয়াৰ উই নিড টু ফাইণ্ড আউট, চ' বাই মাল্টিপ্লাইং দ্য কনষ্টেণ্ট এণ্ড দ্য কোএফিচিয়েণ্ট অফ x² উই গট 12। চ' উই নিড টু ফাইণ্ড আউট এণ্ড দ্য চাইন বিফৰ দ্য কনষ্টেণ্ট ইজ প্লাছ, চ' উই নিড টু ফাইণ্ড আউট টু সাচ নাম্বাৰ্ছ উইচ অন মাল্টিপ্লিকেশ্যন গিভছ 12 এণ্ড উইচ অন এডিশ্যন গিভছ 7। এতিয়া ক'ব পাৰিবনে সেইটো কোনকেইটা হয়, সেইটো যদি তোমালোকে যদি এনেকে হয়তো কেতিয়াবা গম পাবলৈ অসুবিধা হ'ব পাৰে, তেতিয়াহ'লে আমি এইটো প্ৰাইম ফেক্টৰাইজেশ্যন কৰি চাব পাৰোঁ। প্ৰাইম ফেক্টৰাইজেশ্যন আমি মৌলিক সংখ্যাবিলাকে দি আমি পূৰণ কৰি পেলাই তাৰ উৎপাদকখিনি উলিয়াবলৈ চেষ্টা কৰিম। গতিকে 2 6 = 12, 2 3 = 6। এতিয়া এই 2 2 আৰু 3 হৈছে 12ৰ উৎপাদকসমূহ। এতিয়া 12ৰ উৎপাদক কি কি হয়, এটা হৈছে এনেকেও 12 1 = 12 পাম, আকৌ আমি 4 3 = 12 পাম, আকৌ আমি 6 2 = 12 পাম। গতিকে এতিয়া আমাক কি লাগে, এতিয়া আমাক এনেকুৱা দুটা সংখ্যা লাগে যি দুটা পূৰণ কৰিলে আমি 12 পাব লাগিব, আৰু যোগ কৰিলে আমি 7 পাব লাগিব। আৰু গতিকে ইয়াৰ কি হ'ব, 6 আৰু 2 যোগ কৰিলে আমি 8 পাম, 8 পাম, কিন্তু আমাক লাগে কি 7 লাগে। 4 আৰু 3 যোগ কৰিলে কিমান পাম, 7 পাম। গতিকে এতিয়া আমি কি কৰিম, ইয়াত 12x² - 7ৰ ঠাইত আমি ব্ৰেকেট দি পেলাই আমি 3 + 4 বুলি লিখিব পাৰিমনে। তাৰপিছত ইয়াত প্লাছ 1 আছে কাৰণে প্লাছ 1। এতিয়া আমি কি কৰিম, এতিয়া আমি
we will open this bracket. So when we open the bracket, since the sign in front of the bracket is minus, so the signs within the bracket will change. যেহেতু ব্ৰেকেটৰ আগত মাইনাছ আছে সেইকাৰণে ব্ৰেকেটটো যদি আমি খুলি দিম তেতিয়া কি হ'ব ইয়াৰ আগত থকা চাইনখিনি সলনি হৈ যাব যদি প্লাছ থাকে মাইনাছ হৈ যাব আৰু মাইনাছ থাকিলে প্লাছ হৈ যাব ঠিক আছে গতিকে আমি কি পাম এতিয়া 12x স্কোৱাৰ সো মাইনাছ 5x 3x মাইনাছ প্লাছ আছিলে কিন্তু ইয়াত মাইনাছ থকাৰ কাৰণে দুইটা মাইনাছ হ'ব ঠিক আছে মাইনাছ 4x প্লাছ 1 এতিয়া আমি কি কৰিব লাগিব নাও উই হ্যাভ টু টেক কমন কমন মানে সেইকেইটা উৎপাদক বিচাৰি উলিয়াব লাগিব যিটো দুইটাতে আছে ঠিক আছে এতিয়া ইয়াৰ ভিতৰত কি আছে ইয়াত 12x স্কোৱাৰ আৰু 5x আছে এতিয়া কোনকিটা উৎপাদক দুইটাতে আছে এতিয়া আমি যদি 5x টো যদি আমি উলিয়াই আনো তেতিয়া কি থাকিলে ইয়াৰ পৰা 12x স্কোৱাৰৰ পৰা যদি আমি 5x টো যদি উলিয়াই আনিলো তেতিয়া কি থাকি গল 5x টো উলিয়াই আহিলে ইয়াত থাকি গল কিমান 4 থাকি গল সেইকাৰণে ইয়াত 4 লিখি গল x স্কোৱাৰ আছিলে এটা x উলিয়াই আহিলে কি থাকি গল এটা x থাকি গল সেইকাৰণে ইয়াত থাকিব লাগিব x সকলে বুঝি পাইছে না এখিন লাগে এটা কথা মন কৰিবা তোমালোকে এটো লওতে কমন লওতে শুদ্ধ হৈছে না কেনে কি কম পাবা এটো কৰি পৰা পিছত আকৌ এবাৰ পূৰণ কৰি চাবা আগৰ সংখ্যাটো পাইছে না তেতিয়া তোমালোকে গম পাবা যে তোমালোকে শুদ্ধ হ'ব হৈছে না ঠিক আছে এতিয়া ইয়াৰ পৰা যদি মাইনাস 5x টো যদি উলাই গুচি আহে লাগে থাকি গল কি একো নাই তাহলে 1 থাকি গল একাৰি ইয়াত থাকিব লাগিব আমি 1 ঠিক আছে এতিয়া এটো কমন লওটো কৰেক্ট হৈছে না হাউ উই উইল নো ইফ উই মাল্টিপ্লাই দি গেইন দেন উই উইল নো সো 5x into 4x will become 12x square. All right, correct. Then 5x into 1 minus 5x. All right. Okay. Now we will take common from here. Into that, we common factor. Did you see? Common factor. I know. Here, carry here minus 1 common. Go for it. So, what is minus 1 common? Only minus 1 is common. So, here, carry sign. Gita follow me. Hold it. So, here minus 4x is less. Bracket of set. Carry plus 4x is above. ইয়াত প্লাস 1 আছিলে সেইকাৰণে হৈ যাব মাইনাস 1 এইটো কৰেক্ট হৈছে নে চাব কাৰণ কি কৰিম আকৌ আমি কিটা পূৰণ কৰি চাম মাইনাস 1 ইনটু 4x মাইনাস 4x দেন মাইনাস 1 ইনটু মাইনাস 1 প্লাস 1 ঠিক আছে এতিয়া ইয়াত হাউ মেনি টার্মস আর হিয়ার এ বহুপদত এ পলিনোমিয়ালত কেটা পদ আছে হাউ মেনি টার্মস আছে দিস ইজ ওয়ান টার্ম দিস ইজ অ্যানাদার টার্ম অলরাইট সো হোয়াট আর দা ইজ দেয়ার এনি কমন ফ্যাক্টর বিটুইন দিস টু টার্মস 4x minus 1 ইয়াতো আছে 4x minus 1 তাতো আছে সো 4x minus 1 তো আমি কমন এটো আমি উলিয়াই নিব পাৰিম দে পাৰিম এতিয়া আমি কি পাম আমি 4x minus 1 উলিয়াই নিলো এ প্ৰথম পদটো ব্ৰাফ ফ্ৰম দা ফার্স্ট টার্ম এন 4x minus 1 হ্যাজ কাম আউট হোৱাট ইজ লেফট দে কি থাকি গল 5x থাকি গল হৈ গল এবাৰ আমি যে 4x minus 1 তো উলিয়াই হলে কি থাকি গল minus 1 থাকি গল গতিকে আমাৰ উৎপাদক বিশ্লেষণ কৰা হৈ গৈছে এটা কাম কৰিব লাগিব সদায় উৎপাদক বিশ্লেষণ কৰাৰ পিছত একেবাৰে লাষ্টৰ ষ্টেপটো আমি চাম ইয়াৰ পৰা আৰু কিবা ইয়াৰ পৰা কমন ল'ব লাগিব আৰু ইয়াক চিম্প্লিফাই কৰিব পাৰো নেকি গতিকে ইয়াত আৰু চিম্প্লিফাই কৰিবলগীয়া নাই গতিকে আমাৰ অংকটো এইখিনিতে শেষ হৈছে এতিয়া আমি আহোঁ কুৱেশ্যন নম্বৰ 3 লৈ 4 3 কি আছে 6x² + 5x - 6 ইয়াত একেধৰণে আমি উই হ্যাভ ফার্স্ট থিং টু ডু ইজ ৱাট ইউ টু মাল্টিপ্লাই দ্য কনস্ট্যান্ট উইথ দ্য কোফিশিয়েন্ট অফ x² ইয়াত কোফিশিয়েন্ট অফ x² কি 6 এই কনস্ট্যান্ট আৰু এই x ৰ লগত যি মাল্টিপ্লাই হৈছে সেইটো আমি ইনটু কৰিম কিমান পাম 6 6 যা 6 গুণ 36 6 6 যা 36 ওকে নাও তার পিছৰ কামটো কি তার পিছৰ কামটো হৈছে ইয়াৰ কনস্ট্যান্টৰ আগত থকা সাইনটো প্লাছ আছে নে মাইনাস হোৱা যে কি আছে মাইনাস আছে গতিকে আমি এতিয়া যিকোনো দুটা সংখ্যা উলিয়াব লাগিব যি দুটা সংখ্যা পূৰণ কৰিলে আমি পাওঁ 36 আৰু মাইনাস কৰিলে বা বিয়োগ কৰিলে আমি পাওঁ 5 আগৰ প্ৰশ্ন কি আছিলে আগৰ প্ৰশ্নত ইয়াত কনস্ট্যান্টৰ আগত প্লাছ থকাৰ কাৰণে আমি দুটা সংখ্যা আনিব বিচাৰিছিলোঁ যিটো পূৰণ কৰিলে আমি তাৰ পূৰণফলটো পাইছিলোঁ আৰু যোগ কৰিলে আমি মধ্যম পদটো পাইছিলোঁ কিন্তু ইয়াত আমি কি কৰিম ইয়াত আমি ইয়াত মাইনাছ থকাৰ কাৰণে ইউ হেভ টু ফাইণ্ড টু সাচ নাম্বাৰ্ছ উইচ আৰ মাল্টিপ্লিকেশ্যন গিভছ 36 অন উইচ ব্ৰিং মাইনাছ গিভছ 5 এতিয়া গতিকে কি হ'ব পাৰে এতিয়া 36 এতিয়া তাৰ উৎপাদকসমূহ কি কি হ'ব পাৰে দ্য ফেক্টৰ্ছ অফ 36 এইটো 1 ইনটু 36 হ'ব পাৰে নহ'লে 9 4 যা 36 হ'ব পাৰে নহ'লে 6 6 যা 36 হ'ব পাৰে আৰু তেনেকৈ এতিয়া আমি এইবিলাকৰ ভিতৰত আমি কোন দুটা আমি বিয়োগ কৰিলে আমি 5 পাম চাওঁচোন আহা 36 মাইনাছ 1 কৰিলে 35 পাম নহ'ব 9 মাইনাছ 4 কৰিলে আমি কিমান পাম 5 পাম গতিকে ইয়াৰ আমি পিছৰকেইটা এতিয়া চোৱাৰ প্ৰয়োজন নাই কাৰণ গতিকে 9 মাইনাছ 4 হ'ব লাগিব এখানে আমি কি লিখিম 6x² প্লাস 5 ৰ ঠাইত আমি ব্ৰেকেট দি পেলাই 9 - 4 লিখিম x লগা কাৰণে x দিলো -6
ইয়াৰ কি কৰিম এতিয়া আমি ব্ৰেকেটটো খুলি দিম খুলি দিলে কি পাম আমি 6x স্কোৱাৰ প্লাস ব্ৰেকেটৰ আগত যিহেতু প্লাস আছে সেইকাৰণে সাইন ব্ৰেকেটটো খুলিলে তাৰ সাইনখিনি সলনি নহয় ঠিক আছে সো প্লাস 9x মাইনাস 4x মাইনাস 6 লাগে প্ৰায় কিন্তু মাইনাস বিলাক থাকিলে কিন্তু লিখিবলৈ পাহৰি যায় তোমালোকে ভুল নকৰিবা ঠিক আছে এতিয়া আমি ইয়াৰ পৰা আমি এই ইয়াত কতকেইটা আছে হাউ মেনি টাৰ্মছ আৰ হিয়াৰ এক দুই তিনি চাৰি চাৰিটা পদ আছে বা ফ'ৰ টাৰ্মছ আছে অল ৰাইট চ' নাও হোৱাট ইজ কমন ফ্ৰম দিছ টু এইটো পদৰ এইটো পদৰ পৰা আমি কিবা কমন পাওঁনে ইজ দেৰ এনি কমন ফেক্টৰ বিটুইন দিছ টু টাৰ্মছ ফাইভ এক্স স্কুৱেৰ এক্স টুটো কমন আছে কাৰণ এক্স টু এইটোতো আছে এইটোতো আছে ইয়াৰ পৰা আৰু দুটা এক্স আছে হ'লেও এক্স আছে এটাটো কমন এক্স আহিব আৰু এইফালে থ্ৰী আমি কমন ল'ব পাৰিমনে পাৰিম কাৰণ থ্ৰীটো তোমাৰ ইয়াতো পূৰণ হৈ আছে থ্ৰী তাতো পূৰণ হৈ আছে গতিকে থ্ৰী হ'লো ফাইভ এক্সটো কমন ল'লো কমন লোৱাৰ লগে লগে ইউ হেভ টু গিভ এন ব্ৰেকেট চ' ছিক্স এক্স স্কুৱেৰ পৰা যদি ফাইভ এক্সটো ওলাইহে থাকি গ'ল কি টু থাকি গ'ল এইফালে এটা এক্স ওলাই আহিলে এটা এক্স আহিব ঠিক আছে এইফালে আমি কি পাম ইয়াৰ পৰা নাইন এক্সৰ পৰা থ্ৰী এক্সটো চি আহিলে কি থাকি গ'ল প্লাছ থকাৰ কাৰণে প্লাছ থ্ৰী এতিয়া এইটো তোমালোকৰ শুদ্ধ হৈছিলে নাই তোমালোকে কেনেকৈ গম পাবা শুদ্ধ হৈছিলে নাই গম পাবৰ কাৰণে আকৌ এইটো পূৰণ কৰি চাবা তেতিয়া আগৰ টাৰ্মছ কেইটা পাইছা নাই তেতিয়া গম পাইছে শুদ্ধ হৈছিলে এতিয়া আমি এবাৰ চেক কৰিছোঁ নহয় ট্ৰাইছ এক্স ইণ্টু ট্ৰাইছ এক্স ছিক্স এক্স স্কুৱেৰ ছিক্স এক্স স্কুৱেৰ হৈ পেলাই ট্ৰাইছ এক্স ইণ্টু থ্ৰী মাইনাছ গতিকে কাৰেক্ট ঠিক আছে ইয়াৰ পৰা এতিয়া আমি কমন কি ল'ম মাইনাছ টু দুইটাতে আছে সেইকাৰণে আমি মাইনাছ কমন ল'ব পাৰিম ঠিক আছে ইয়াত টুৱাইছ এক্স আছে আৰু এইফালে ছিক্স আছে চ' আমি কি কমন ল'ব পাৰিম আমি টু কমন ল'ব পাৰিম টু কমন লৈ দিয়াৰ লগে লগে যদি ফ'ৰ এক্স আছিলে টু ওলাই আহিলে কি থাকি গ'ল টুৱাইছ এক্স থাকি গ'ল আৰু এইফালৰ পৰা টু ওলাই আহিলে ইয়াত কি থাকিল থ্ৰী এইখিনি এটা কথা মন কৰিবলগীয়া চোৱা মই ইয়াত চাইন লিখা নাই চিন্স মাইনাছ ইজ দ্য ইনফ্ৰণ্ট অফ দ্য ব্ৰেকেট চ' দ্য চাইন্স উইদিন দ্য ব্ৰেকেট উইল চেঞ্জ যিহেতু মাইনাছ আছে ব্ৰেকেটৰ আগত সেইকাৰণে ইয়াৰ চাইনখিনি সলনি হৈ যাব ইয়াতোটো মাইনাছ ফ'ৰ এক্স আছিলে যে সেইকাৰণে ইয়াত প্লাছ হৈ গ'ল ঠিক আছে আৰু ইয়াতো মাইনাছ ছিক্স আছে কাৰণে ইয়াত থ্ৰী দি গুটি ইয়াতো প্লাছ হৈ যাব ঠিক আছে না হাউ মেনি টাৰ্মছ আছে ইয়াৰ বা কেইটা পদ আছে ইয়াত পদ আছে ইয়াত দুটা ঠিক আছে এই দুইটা পদৰ পৰা আমি কি কমন ল'ব পাৰিম আমি কমন ল'ব পাৰিম টুৱাইছ এক্স প্লাছ থ্ৰী কমন ল'ব পাৰিম টুৱাইছ এক্স প্লাছ থ্ৰী যেতিয়া ওলাই আহিলে থাকি গ'ল কি টুৱাইছ এক্স প্লাছ থ্ৰীটো ওলাই আহিলে কি থাকি গ'ল ফাইভ এক্স আকৌ টুৱাইছ এক্স প্লাছ থ্ৰী ওলাই আহিলে কি থাকি গ'ল মাইনাছ টু গতিকে এতিয়া তোমালোকৰ কামটো কি হয় এতিয়া তোমালোকৰ কামটো হৈছে ইয়াত আৰু কিবা ইয়াত চিম্প্লিফাই কৰিব পাৰিম নেকি আৰু কমন ল'ব পাৰিম নেকি এইটো চোৱা গতিকে তোমালোকে ইয়াৰ স্ক্ৰীনশ্বটটো লৈ পেলাই তোমালোকৰ বহি কৰি ল'ব পাৰিবা চ' নাও লেটছ চি কুৱেশ্চন নাম্বাৰ ফ'ৰ ফ'ৰ ঠিক আছে এতিয়া আমি ইয়াত চোৱা ইয়াতো একেধৰণে ইয়াতো মাল্টিপ্লাই এটা কনষ্টেণ্ট এটা কোএফিচিয়েণ্ট অফ এক্স স্কুৱেৰ ইয়াত কনষ্টেণ্টটো কি হৈছে ফ'ৰ আৰু এইফালে এক্স স্কুৱেৰ লগত কি মাল্টিপ্লাই হৈছে থ্ৰী চ' থ্ৰী ফ'ৰ থ্ৰী ইজ আ টুৱেল্ভ নাও ইউ টু ফাইন আউট দ্য ফেক্টৰ্ছ অফ টুৱেল্ভ এতিয়া টুৱেল্ভৰ উৎপাদকসমূহ আমি উলিয়াব লাগিব এতিয়া টুৱেল্ভটো আমি কেনেকৈ লিখিব পাৰিম ওৱান টুৱেল্ভ ইজ আ টুৱেল্ভ আৰু আমি কি লিখিব পাৰিম ফ'ৰ থ্ৰী ইজ আ টুৱেল্ভ আকৌ ছিক্স টু ইজ আ টুৱেল্ভ ঠিক আছে এতিয়া আমি চাওঁ আহা ইয়াৰ পিছৰ ষ্টেপটো কি আছিলে কনষ্টেণ্টৰ আগত থকা চাইনটো প্লাছ আছে নে মাইনাছ ইয়াত কি আছে চাইনটো মাইনাছ আছে গতিকে আমি এনেকুৱা দুটা সংখ্যা বিচাৰিব লাগিব যি দুটা সংখ্যা আমি পূৰণ কৰিলে আমি টুৱেল্ভ পাওঁ ঠিক আছে আৰু বিয়োগ কৰিলে আমি একো নাই মানে ওৱান আছে ঠিক আছে যিহেতু ইয়াত মাইনাছ আছে সেইকাৰণে যিহেতু ফাইভ টু ছাচ নাম্বাৰ উইচ অন মাল্টিপ্লিকেশ্যন উইল গিভ আছ টুৱেল্ভ দ্য প্ৰডাক্ট অফ কনষ্টেণ্ট এণ্ড কোএফিচিয়েণ্ট অফ এক্স স্কুৱেৰ অলৰাইট এণ্ড উইচ অন ডুইং ছাবট্ৰেকশ্যন গিভছ আছ ওৱান চ' ইয়াত এতিয়া টুৱেল্ভ মাইনাছ ওৱান কৰিলে এইটো ইলেভেন পাম নহ'ব ছিক্স মাইনাছ টু কৰিলে ফ'ৰ পাম নহ'ব ফ'ৰ মাইনাছ থ্ৰী কৰিলে কিন্তু আমি ওৱান পাম গতিকে আমি ইয়াত কি লিখিব পাৰিম ইয়াত আমি লিখিব পাৰিম ফ'ৰ মাইনাছ থ্ৰী এক্স আছে কাৰণে ইয়াত এক্স মাইনাছ ফ'ৰ এতিয়া কি হ'ব চিন্স মাইনাছ ইজ ইন ফ্ৰণ্ট অফ দ্য ব্ৰেকেট চ' দ্য চাইন্স উইদ ইন দ্য ব্ৰেকেট চেঞ্জ চ' ইয়াত মাইনাছ থকাৰ কাৰণে ইয়াত মাইনাছ টু প্লাছ হৈ যাব প্লাছ টু মাইনাছ হৈ যাব ইয়াত প্লাছ থকাৰ কাৰণে কি হ'ল মাইনাছ ফ'ৰ এক্স এইফালে মাইনাছ আছে কাৰণে প্লাছ ফাইভ এক্স মাইনাছ ফ'ৰ ঠিক আছে এতিয়া আমি এই দুটা ইয়াত কেইটা পদ আছে হাউ মেনি টাৰ্মছ আছে ইয়াত ফ'ৰ টাৰ্মছ আছে ওৱান টু থ্ৰী ফ'ৰ নাও হোৱাট ইজ কমন ফ্ৰম বোথ আৰু ইয়াৰ পৰা আমি কমন আমি কি ল'ব পাৰিম দুইটাৰ পৰা আমি ইয়াত এক্স কমন ল'ব পাৰিম এক্স কমন ল'লে কি হ'ব এটা এক্স ওলাই আহিলে ইয়াত কেইটা দুটা এক্স আছিলে এটা এক্স ওলাই আহিলে এটা থাকি গ'ল সেইকাৰণে কি হ'ব ফাইভ এক্স মাইনাছ থকাৰ কাৰণে মাইনাছ ফ'ৰ এক্সৰ পৰা এক্স ওলাই আহিলে কি থাকি গ'ল ফ'ৰ সেইফালে
কিবা কমন কিবা ফেক্টরস পাইছো নেকি কমন উৎপাদক কিবা আছে নেকি দুটা থাকা নাইকিয়া গতিকে আমি ওয়ান কমন ঠিক আছে এটা কি থাকবে বলে ট্রাইসেক্স মাইনাস ফোর না হাউ মেনি টার্মস দে কেটা পড় আছে এটা এটু আনটো এটু ঠিক আছে এতিয়া ইয়াৰ পৰা আমি কমন কি লব পাৰি ট্রাইসেক্স মাইনাস ফোর ইজ কমন টু বোথ সো উই ক্যান টেক দ্যাট আউট সো ট্রাইসেক্স মাইনাস ফোর ইনটু এখানে বা ট্রাইসেক্স মাইনাস ফোর লাইনে কি থাকবে এক্স থাকি গুণ কারণ এক্স থাকি গুণ প্লাস আছে কারণ প্লাস ট্রাইসেক্স মাইনাস ফোর লাইনে গুণ কি থাকি গুণ প্লাস ওয়ান গতিকে সো দিস ইজ ইয়ার হোমওয়ার্ক মই বাকি তিনটা কৰিলো এটো তোমালোকে হোমওয়ার্ক কৰিবা আৰু তোমালোকৰ আনসার বিলাক কিমান পালা কৰি পেলাই তলত কমেন্ট বক্সত আনসার খিনি লিখিবলৈ নাপাহৰিবা ঠিক আছে আৰু আমি ইয়াৰ পৰৱৰ্তী ক্লাছত আমি এতিয়ালৈকে আমি উৎপাদক বিশ্লেষণ কৰা দুটা পদ্ধতিৰ আমি এতিয়ালৈকে শিকিবলৈ পালোঁ এটা হৈছে মধ্যম পদ বিভাজন বা স্প্লিটিং দ্য মিডল টাৰ্ম আৰু আগৰটো ক্লাছত আমি কি কি পঢ়িছিলোঁ অভেদবিলাক ব্যৱহাৰ কৰি পেলাই বা ইউজিং দ্য ষ্টেণ্ডাৰ্ড আইডেণ্টিটিজ হাউ টু ডু দ্য ফেক্টৰাইজেশ্যন ইউ হেভ লাৰ্ণ আৰু আমাৰ পৰৱৰ্তী ক্লাছত আমি শিকিম কেনেধৰণে ফেক্টৰ থিয়ৰম বা উৎপাদক উপপাদ্য ব্যৱহাৰ কৰি পেলাই কেনেধৰণে উৎপাদক বিশ্লেষণ কৰিব পাৰি আমি তাৰ বিষয়ে আমি শিকিম গতিকে তোমালোকে যদি বুজি পালা আজি আজিৰ ক্লাছটো তেতিয়াহ'লে লাইক কৰিবলৈ নাপাহৰিবা আৰু আমাৰ চেনেল ই শিক্ষা অসমত তোমালোকৰ বিভিন্ন ছাবজেক্টছৰ বিভিন্ন শ্ৰেণীৰ বেলেগ বেলেগ ক্লাছসমূহ আছে তোমালোকে গৈ পেলাই সেয়াও চাব পাৰিবা ধন্যবাদ।